কাম কৰি পয়সা আছি সবৰে পয়সা আছি আৰু কোনবাতৰে 1000 1000 টাকা লৈছি আৰু জুন মাহানে কব পাৰে জুন মাহানৰ বুদ্ধি আছে যা সারক ভয় নকৰে মাহানো পাস কৰি পাস কৰিছি আ পৰবা না জানা চলতে ফেল কৰিছি টেষ্ট পৰীক্ষা নেটা আবি ফেল কৰিছি আমাৰ ৰেকৰ্ড আছে আমাৰ ইসকো টেষ্ট পৰীক্ষা নেৰি কিনে 1000 টাকা আই কিনে পাস কৰ দেই ই কিনে আমাৰ যাওতা খাই আমাৰ স্কুলে সারা দেখাই সব সারে খাই বৰ গানে আ পৰবা না সারা দেখো এবাৰ বুলে বৰ্ডৰ পে ৰিজাল্ট আছে হে বৰ্ডৰ কেংকে জানতো আ